আগবাঢ়িছো পৰৱৰ্তী খবৰলৈ। কাইলৈৰ পৰা ৰাজ্যত কোভিডৰ নতুন নিয়ম প্ৰযোজ্য হ'ব আৰু প্ৰকাশ পালে ৰাজ্য চৰকাৰৰ কোভিডৰ নতুন নিয়মাৱলী। শুকুৰবাৰৰ পৰা প্ৰযোজ্য হ'ব নতুন নিয়ম। 50 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব হোটেল ৰেষ্টুৰেণ্টত। নৱবৰ্ষ উদযাপনৰ আশাত চেঁচা পানী ঢালিলে এক প্ৰকাৰ। হোটেল ৰেষ্টুৰেণ্ট 50% গ্ৰাহককহে প্ৰৱেশৰ অনুমতি দিয়া হৈছে। ধৰ্মীয় অনুষ্ঠান মুকলি স্থানত পাতিলে সামাজিক দূৰত্ব মানিব লাগিব। আৰু প্ৰকাশ পালে ৰাজ্য চৰকাৰৰ কোভিডৰ নতুন নিয়মাৱলী। শুকুৰবাৰৰ পৰা প্ৰযোজ্য হ'ব নতুন নিয়ম। এই গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক জনাই আছো। 50 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব হোটেল ৰেষ্টুৰেণ্টত। আৰু নৱবৰ্ষ উদযাপনৰ আশাত এক প্ৰকাৰ চেঁচা পানী ঢালিলে শেহতীয়া নিৰ্দেশনা। হোটেল ৰেষ্টুৰেণ্ট 50% গ্ৰাহকক প্ৰৱেশৰহে অনুমতি প্ৰদান কৰা হৈছে। আৰু শুকুৰবাৰৰ পৰা প্ৰযোজ্য হ'ব নতুন নিয়ম। আৰু ধৰ্মীয় অনুষ্ঠান মুকলি স্থানত যদিহে পাতে তেনেহ'লে সামাজিক দূৰত্ব মানি চলিব লাগিব। আৰু কোভিডক লৈ শেহতীয়াকৈ ৰাজ্যত এক নতুন নিৰ্দেশনা প্ৰদান কৰা হৈছে। 50 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব হোটেল ৰেষ্টুৰেণ্টত। আৰু কাইলৈৰ পৰা ৰাজ্যত কোভিডৰ নতুন নিয়ম প্ৰযোজ্য হ'ব। আৰু এক প্ৰকাৰ নৱবৰ্ষ উদযাপনৰ আশাত চেঁচা পানী ঢালিলে এই নতুন নিয়মে। হোটেল ৰেষ্টুৰেণ্ট 50% গ্ৰাহকৰ প্ৰৱেশৰহে অনুমতি দিয়া হৈছে। আনহাতে ধৰ্মীয় অনুষ্ঠান যদিহে পাতে, মুকলি স্থানত যদিহে ধৰ্মীয় অনুষ্ঠান পতা হয় তেনেহ'লে সামাজিক দূৰত্ব মানি চলিব লাগিব। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছোঁ। ইতিমধ্যে সমগ্ৰ বিশ্বজুৰি কৰোণাৰ আতংক অব্যাহত আছে। ব্ৰিটেইনত এক নতুন প্ৰকাৰৰ কৰোণাৰ নতুন ষ্ট্ৰেইন পোৱা গৈছে কৰোণাৰ। আৰু তেনেস্থলত তেনে সময়তে ভাৰততো যথেষ্ট সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু এই সময়তে ৰাজ্যত কোভিডৰ নতুন নিয়ম প্ৰযোজ্য কৰা হৈছে। আৰু প্ৰকাশ কৰিছে ৰাজ্য চৰকাৰৰ কোভিড সম্পৰ্কীয় নতুন নিয়মাৱলী। আৰু শুকুৰবাৰৰ পৰা প্ৰযোজ্য হ'ব এই নতুন নিয়মসমূহ। 50 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব কোনো হোটেল ৰেষ্টুৰেণ্টত। আৰু হোটেল ৰেষ্টুৰেণ্টত 50% গ্ৰাহকৰ প্ৰৱেশৰহে অনুমতি প্ৰদান কৰা হৈছে। আনহাতে যিসমূহ ধৰ্মীয় অনুষ্ঠান মুকলি স্থানত যদি আয়োজন কৰা হয় তেনেহ'লে সেই ধৰ্মীয় অনুষ্ঠানত সামাজিক দূৰত্ব মানি চলিব লাগিব। তেওঁলোকে খ্ৰীষ্টমাছ আৰু নৱবৰ্ষ উদযাপনৰ বাবে ইতিমধ্যে যথেষ্ট আশাবাদী আছিল। আৰু এনে সময়ত ৰাজ্য চৰকাৰৰ নতুন নিৰ্দেশনাৱলী আহিছে যে 50% লোকে কোনো হোটেল ৰেষ্টুৰেণ্টত প্ৰৱেশ কৰিব পাৰিব। 50তকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব হোটেল ৰেষ্টুৰেণ্টত। আনহাতে যদিহে কোনো ধৰ্মীয় অনুষ্ঠান মুকলি স্থানত পাতে তেনেহ'লে সামাজিক দূৰত্ব মানি চলিব লাগিব। ইতিমধ্যে সমগ্ৰ বিশ্বজুৰি কৰোণাৰ আতংক অব্যাহত আছে। ব্ৰিটেইনত এক নতুন ষ্ট্ৰেইনৰ কৰোণা পোৱা গৈছে। শেহতীয়াকৈ ব্ৰিটেইনৰ পৰা অহা পাঁচগৰাকী বিমান যাত্ৰীৰ দেহত এই নতুন কৰোণা পজিটিভ পোৱা গৈছিল। আৰু এনে সময়ত ভাৰত চৰকাৰে যথেষ্ট সাৱধানতা অৱলম্বন কৰিছে। আন্তঃৰাষ্ট্ৰীয় বিমান সেৱা পৰ্যন্ত বাতিল কৰিছে। আৰু এনেস্থলত অসমতো নতুন নিৰ্দেশনা প্ৰদান কৰা হৈছে কোভিড সম্পৰ্কত। আৰু কাইলৈৰ পৰা ৰাজ্যত কোভিডৰ নতুন নিয়ম প্ৰযোজ্য হ'ব। আৰু এই সন্দৰ্ভত ৰাজ্য চৰকাৰৰ নতুন নিয়মাৱলী প্ৰকাশ পাইছে। আৰু শুকুৰবাৰৰ পৰা প্ৰযোজ্য হ'ব এই নতুন নিয়মসমূহ। 50 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব হোটেল ৰেষ্টুৰেণ্টত। আনহাতে নৱবৰ্ষৰ খ্ৰীষ্টমাছ উদযাপনৰ বাবে যি আশা কৰিছিল সেই আশাত এক প্ৰকাৰ চেঁচা পানী ঢালিলে ৰাজ্য চৰকাৰৰ এই নতুন নিয়মে। আৰু হোটেল ৰেষ্টুৰেণ্টত মাত্ৰ 50% গ্ৰাহকক প্ৰৱেশৰহে অনুমতি প্ৰদান কৰা হৈছে। অৰ্থাৎ 50% আসনহে ভৰ্তি হ'ব পাৰিব। 50% মুঠ আসনৰ 50%হে গ্ৰাহকে প্ৰৱেশ কৰিব পাৰিব। আনহাতে যদিহে যিকোনো ধৰ্মীয় অনুষ্ঠান যদিহে মুকলি স্থানত আয়োজন কৰা হয় তেনেহ'লে সেই ধৰ্মীয় অনুষ্ঠানত সামাজিক দূৰত্ব মানি চলিব লাগিব। যিসমূহ কোভিড প্ৰট'কল আছে সেই সম্পূৰ্ণ কোভিড প্ৰট'কল মানি চলিব লাগিব। ৰাজ্যত এতিয়াও অব্যাহত আছে কৰোণাৰ সংক্ৰমণ। দিনক দিনে কৰোণাৰ সংক্ৰমণৰ ঘটনা অব্যাহত আছে। আৰু এনে সময়ত ৰাজ্য চৰকাৰে এই নতুন নিৰ্দেশাৱলী প্ৰকাশ পাইছে।